Hello everyone, welcome back to my YouTube channel. Aru apnaloke sai ase Smriti blog. Amar gaonte theater ahise aru ami theater sabule goi asu. Theater khonor naam Hemul Theater. Aji natok khonor naam Gundho. Aru ditiyo khon natokor naam hoise Buddha Dev. Aru titiyo khon hoise Raghunath. Botor beya kane titiyo khon to nedekhuabo. Ami duta khon to apnalok dekhuabole chesta korim tat ki ki hoy natok khonot. আমি ইয়া থিয়েটাৰৰ গেটৰ মুখ পাই গলোহি অসমৰ জনপ্ৰিয় অভিনেতা প্ৰখেনজিৎ দাক আমি লগ কৰিবলৈ গৈ আছো আৰু আপোনালোকে চাই থাকক আমি তেওঁৰ ওচৰৰ পৰা লগ কৰিবলৈ সুবিধা পাওঁ নাপাওঁ আৰু তেওঁৰ অভিনয় চাই বহুত ভাল লাগে 2006 চনত জানমণি চাইছিলোঁ বহুত ধুনীয়া অভিনয় কৰিছিল আৰু অপ্সৰাখন বহুতেই ভাল লাগে নমস্কাৰ মই নিৰ্মালী মই আছো বৰ্তমান নামটিত আমাৰ হেঙুল থিয়েটাৰ চলি আছে আৰু আজি মই বাইদেউগৰাকীক লগ পালোঁ আৰু লগতে অকণমানি মৰম লগা ছোৱালীজনী আপোনাৰ চেনেলৰ নাম কি কৈছে স্মৃতি হাজৰিকা তেখেতৰ বাইদেউৰ এটা চেনেল আছে এবাৰ স্মৃতি হাজৰিকা তেওঁৰ চেনেলটোত তেওঁ কিছুমান নতুন ব্লগ বুদ্ধি আছে নতুনকৈ খুলিছে চেনেলটো আপোনালোকে প্লিজ তেওঁৰ চেনেলটোক মৰম দিব আৰু ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ভাল পায় কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব তেওঁৰ পৰা কেনেকুৱা ব্লগ লাগে আপোনালোকে ছাজেষ্টো কৰিব পাৰে আপোনাৰ ব্লগ লগ পাই ভাল লাগিলে আৰু আমাৰ বেটিও বহুত আশা কৰি আছিলে লগ পালোঁ ভাল লাগিল মোৰ ভাল লাগিল আপোনাৰ চেনেলটোলৈ বহুত বহুত শুভেচ্ছা জনাইছোঁ আপুনি চেনেলটো ভালদৰে চলাই যাওক আৰু আপোনাৰ চেনেলটোৰ উজ্জ্বল ভৱিষ্যত কামনা কৰিম আমি আছো বৰ্তমান নামটি গড়গাঁৱৰ বাইদেউ লগ পালোঁ চেনেল এটা আছে নামটো কি ক'লে স্মৃতি হাজৰিকা চেনেলটো যিসকলে চাই আছে তেওঁলোকে লাইক কমেণ্ট কৰিব আৰু পাৰিলে ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ দেখিলে মোৰ লাগে মোৰ ভয় কৰিবা বিষয়টো নিৰঞ্জন প্ৰিয় তোমাৰ কাম তুমি কৰা আপত্তি মোৰ নাই মোৰ কাম থকা বাধা নকৰিবা ভাই মই দেৱ কোন হা হা বসন্ত
Oh, God.